ছাত্ৰ-ছাত্ৰীসকলে শংকৰদেৱ বিদ্যা নিকেতনৰ সপ্তম শ্ৰেণী গণিতৰ দুই নম্বৰৰ চাৰিটো চাবা দিয়া আছে এক্স স্কুৱেৰ প্লাছ পি এক্স প্লাছ পি স্কুৱেৰ বেকেটত দিয়া আছে এক্সৰ মান ওৱান দিয়া আছে এক্সৰ মান ওৱান কমা পিৰ মান জিৰ' এতিয়া আমি এই মানখিনি ইয়াত বহাই পেলাই অংকটো সমাধান কৰিব লাগে চলিউশ্যন মান নিৰ্ণয় কৰিব লাগে এক্সৰ মান ইয়াত ওৱান দিয়া আছে গতিকে আমি এক্সটো চৰি এক্সটো ওৱান বুলি পাতিলোঁ স্কুৱেৰ দিয়া আছে ব্ৰেকেট দি স্কুৱেৰ দিলোঁ প্লাছ পি মান জিৰ' দিয়া আছে গতিকে পি মান আমি জিৰ' ইনটু এক্সৰ মান ওৱান দিয়া আছে ইনটু ওৱান দিলোঁ হ'ল প্লাছ পিৰ মান জিৰ' দিয়া আছে গতিকে জিৰ' হ'ল পি স্কুৱেৰ দিয়া আছে গতিকে জিৰ' জিৰ' স্কুৱেৰ দিলোঁ এতিয়া ওৱানৰ ঘাট যিমানে নহওক উত্তৰ ওৱানেই হ'ব হা এইটো প্লাছত আছে গতিকে প্লাছত আহিল আৰু প্লাছ জিৰ' আৰু ওৱান জিৰ' পূৰণ কৰিলে আমি পালোঁ জিৰ' জিৰ'ৰ লগত ওৱান প্লাছ কৰিলে ইনটু কৰি পালোঁ হয় জিৰ' জিৰ'ৰ ঘাট যিয়ে নাথাকক উত্তৰ জিৰ'ই হ'ব জিৰ'ৰ ঘাট যিমানে নহওক উত্তৰ জিৰ'ই হ'ব গতিকে আমি কি পালোঁ ওৱানৰ লগত জিৰ'ক এটা প্লাছ কৰি পালোঁ ওৱান